সামাজিক মাধ্যমত চৰ্চিত এটা বিশেষ ভিডিঅ'। এই ভিডিঅ' দেখি আপুনি আচৰিত হৈ পৰিব। এটা ব্যস্ত ৰাজপথত এইদৰে দুখন বাইক আগবাঢ়ি আহিছে। এজন ব্যক্তিয়ে এই ভিডিঅ'টো কৰি আছে। প্ৰথমখন বাইকত চাৰিগৰাকীকৈ আৰোহী। বিপদ সংকুলভাৱে চাৰিগৰাকীকৈ যুৱকে এইদৰে বাইক চলাইছে। যদি আপুনি ভাবিছে এখন বাইকত চাৰিগৰাকী কিদৰে, তেতিয়াহ'লে আন এখন বাইক চাওক। দ্বিতীয়খন বাইকত আকৌ ছগৰাকীকৈ যুৱক, আৰু তাৰপিছত এই কেইগৰাকী যুৱকে এইদৰে হাঁহি হাঁহি ৰাজপথেদি পাৰ হৈ গৈছে। এইবাৰ আহিছে তৃতীয়খন বাইক। এই তৃতীয়খন বাইকতো চাৰিগৰাকীকৈ যুৱক দেখিবলৈ পোৱা গৈছে। তিনিখন বাইকত সৰ্বমুঠ চৈধ্যগৰাকীকৈ আৰোহী, আৰু তাৰ পাছত এটা ব্যস্ত ৰাজপথত তেওঁলোকে এইদৰে ভিডিঅ' বনাইছে। বাইক চলাই গৈ থাকোঁতে চেলফি লৈছে, কাষেদি আন লোক পাৰ হৈ গৈ আছে। ইয়াৰ মাজতে এজন ব্যক্তিয়ে গাড়ীৰ পৰা এই ভিডিঅ' লৈছে। এই ব্যক্তিগৰাকীয়ে ভিডিঅ' লৈ আচৰিত হৈ পৰিছে। তেওঁ কৈছে, মই চাৰিচকীয়াত আহিও ইমান মানুহ দিব পৰা নাই, কিন্তু আপোনালোকে বাইকতে ইমান ব্যক্তিক নিছে। এই ঘটনা সংঘটিত হৈছে উত্তৰ প্ৰদেশৰ বৰেলীত। সামাজিক মাধ্যমত এই দৃশ্য ভাইৰেল হৈ পৰাৰ পিছতেই খলকণিৰ সৃষ্টি হ'ল। এটা ব্যস্ত ৰাজপথত হেলমেট পৰিধান নকৰাকৈ সকলো আইন নামানি এইদৰে এই যুৱকসকলে যাত্ৰা কৰিলে, আৰু ভিডিঅ' ভাইৰেল হৈ পৰাৰ পিছতেই আৰক্ষীয়ে ব্যৱস্থা ল'বলৈ বাধ্য হ'ল। অৱশেষত এই যুৱককেইগৰাকীক আটক কৰাৰ লগতে বাইক তিনিখনো জব্দ কৰা হৈছে। কিন্তু ৰাজপথৰ মাজত এইদৰে যুৱকে কৰা স্থান্তক লৈ এতিয়া ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। এফালে দেশৰ বিভিন্ন প্ৰান্তত দুৰ্ঘটনা বাঢ়িছে, কিন্তু আনফালে একাংশ উদন্ত বাইক চালকে এনেকুৱা ঘটনা প্ৰায়ে সংঘটিত কৰি থাকে। ব্যুৰো ৰিপৰ্ট, অসম লাইভ 24।